নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ আৰডি সম্পৰ্কত। ডাকঘৰৰ অতি জনপ্ৰিয় এখন আঁচনি হ'ল ৰেকাৰিং ডিপ'জিট স্কিম। এই স্কিমখনত যদি আপোনালোকে টকা জমা ৰাখিব খোজে তেতিয়াহ'লে আজি ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট সহায় কৰিব। আৰু বিশেষকৈ যিসকলে খুব কম পৰিমাণে সঞ্চয় কৰি এটা বৃহৎ পুঁজি গঠন কৰিব খোজে তেখেতসকলৰ বাবে ৰেকাৰিং ডিপ'জিট খুবেই প্ৰয়োজনীয় হয়। আৰু এখন অতি জনপ্ৰিয় স্কিম হয় এই ৰেকাৰিং ডিপ'জিট স্কিমখন। পোষ্ট অফিচত প্ৰায়বোৰ মানুহৰে ৰেকাৰিং ডিপ'জিট থকা দেখা যায় আৰু বিশেষকৈ এজেণ্টৰ সহায়তো বহুতে ৰেকাৰিং ডিপ'জিট চলাই আছে। এতিয়া এই ৰেকাৰিং ডিপ'জিটটোৱে আপোনাক কেনেকুৱা ধৰণে লাভান্বিত কৰিব বা আপুনি কি সুবিধা পাব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া ৰেকাৰিং ডিপ'জিট হ'ল এনে এটা ডিপ'জিট যিটো ডিপ'জিটত আপোনালোকে ফিক্সড এমাউণ্ট এটা প্ৰতি মাহে ৰাখিব পাৰে 5 বছৰৰ কাৰণে। অৰ্থাৎ এই আৰডি একাউণ্টটো আপোনালোকৰ 5 বছৰৰ বাবে চলিব আৰু 5 বছৰৰ ভিতৰত আপোনালোকে এটা নিৰ্দিষ্ট টকা অৰ্থাৎ প্ৰতি মাহতে এটা ফিক্সড এমাউণ্ট যিমানেই নথক সেই এমাউণ্টটো আপোনালোকে থ'ব পাৰিব 5 বছৰৰ বাবে। আৰু এই এমাউণ্টটো সেইসকলৰ বাবে খুবেই উপযুক্ত হয় যিসকলে কম সঞ্চয় কৰিব বিচাৰে, অৰ্থাৎ যিসকলৰ উপাৰ্জন বহুত কম হয় কিন্তু তেওঁলোকে এটা হেভি কেপিটেল তেওঁলোকে ভৱিষ্যতৰ বাবে ৰাখি যাব খোজে। তেওঁলোকৰ বাবে এইটো স্কিম যথেষ্ট উপযোগী হয় যিহেতু ইয়াত বহুত কম পৰিমাণে আপোনালোকে সঞ্চয় কৰি এটা বৃহৎ এমাউণ্ট লাভ কৰিব পাৰে মাত্ৰ 5 বছৰৰ ভিতৰত। প্ৰথমতে আপোনালোকে মাহে কিমান টকাকৈ সঞ্চয় কৰিব সেইটো আপোনালোকে ঠিক কৰি লওক। তাৰপাছত ডিপ'জিট দ্য ফিক্সড এমাউণ্ট এভৰি মান্থ ফৰ 5 years। এতিয়া 5 বছৰৰ বাবে প্ৰতি মাহে কিন্তু আপুনি কি কৰিব লাগিব, ডিপ'জিট কৰিব লাগিব। এট দ্য এণ্ড অফ 5 years ইউ উইল গেট দ্য মেচিউৰিটি এমাউণ্ট। তাৰ পাছত মেচিউৰিটি এমাউণ্টটো আপোনালোকে লাভ কৰিব। আৰডি একাউণ্টৰ বিশেষ বৈশিষ্ট্যসমূহ কি কি চাওক। অৰ্থাৎ আপুনি আৰডি একাউণ্ট এটা কিয় খুলিব আৰু এই আৰডি একাউণ্টটোনো আপোনালোকে পোষ্ট অফিচত কিয় খুলিব সেইটো আপোনালোকে প্ৰথমতে জানি লওক। ডাকঘৰৰ সকলো স্কিমৰ বেকগ্ৰাউণ্ডত থাকে গভৰ্ণমেণ্ট অৰ্থাৎ চৰকাৰ। গতিকে চৰকাৰৰ তত্ত্বাৱধানত যিহেতু ডাকঘৰৰ আঁচনিবিলাক চলে আৰু সেইটো কাৰণে আপুনি এই আৰডি একাউণ্টটো খুলিলে আপোনাৰ বাবে এটা নিৰাপদ বিনিয়োগ হ'ব। অৰ্থাৎ কি হৈছে ছেফ ইনভেষ্টমেণ্ট, গেৰাণ্টেড ৰিটাৰ্ণ, অৰ্থাৎ আপুনি যিমানখিনি টকা সঞ্চয় কৰিব আৰু সেই সঞ্চয় অনুপাতে সুদসহ যিমান টকা আপুনি পাব লাগে সকলো টকা মেচিউৰিটিৰ পাছত ঘূৰাই পাব। এই আৰডি একাউণ্টটোৰ ডাঙৰ বৈশিষ্ট্যটোৱে হৈছে মই প্ৰথম অৱস্থাতে কৈছোঁ যে কি হৈছে খুব কম পৰিমাণেৰে সঞ্চয় আপোনালোকে কৰিব পাৰে। অৰ্থাৎ মাহে আপুনি 100কৈও কি হৈছে টকা সঞ্চয় কৰি যাব পাৰে এই একাউণ্টত। আৰডি একাউণ্টটো কোনে কোনে খুলিব পাৰে আপোনালোকে চাই লওক। ভাৰতীয় প্ৰতিজন নাগৰিকে আৰডি একাউণ্টটো খুলিব পাৰে আৰু যদি এডাল্ট হয় তেতিয়াহ'লে কথা নাই, সকলোৱে খুলিব পাৰিব। জইণ্ট একাউণ্টটো খুলিব পাৰে আৰু গাৰ্জেণ্টৰ বিহাফত মাইনৰেও একাউণ্টটো চলাই থাকিব পাৰে বা মাইনৰৰ নামতো খুলিব পাৰে। আৰু মাইনৰ অফ 10 years এণ্ড এবভ এজ কেন অ'পেন আৰডি একাউণ্ট। আৰডি একাউণ্টটো আপুনি কেনেকৈ অ'পেন কৰিব? আপুনি নগদ টকাৰেও আৰডি একাউণ্টটো অ'পেন কৰিব পাৰে বা চেকৰ মাধ্যমেৰেও পাৰে। আৰু চেকৰ পইচা যিদিনাখন ডিপ'জিট হ'ব সেইদিনাখনৰ পৰা আপোনালোকৰ আৰডি একাউণ্টটো আৰম্ভ হ'ব। আৰডি একাউণ্টৰ ডিপ'জিট লিমিট যিহেতু ইতিমধ্যে মই কৈছোঁৱে 100 টকাৰ পৰা আপোনালোকে পইচা জমা ৰাখিব পাৰে। অৰ্থাৎ প্ৰতি মাহে যদি আপোনালোকে 100 টকাকৈ থয় তেতিয়াও আৰডি একাউণ্টটো আপোনালোকৰ চলি থাকিব। মান্থলি ডিপ'জিটৰ কোনো ধৰণৰ লিমিট নাই। ইয়াৰ এটা অন্য গুৰুত্বপূৰ্ণ কথা হ'ল প্ৰথম মাহত আপুনি কিমান টকা সঞ্চয় কৰিব। যদি প্ৰথম মাহৰ পৰা আপুনি 100 টকাকৈ থয় তেতিয়াহ'লে 5 বছৰৰ কাৰণে আপুনি 100 টকাকৈ জমা থ'ব লাগিব। অৰ্থাৎ আপোনাৰ পইচা বোলে নহয় এই মাহত মই 500 টকা থওঁ তেনে কিন্তু নহয়। অৰ্থাৎ আৰডি একাউণ্টটোৰ মান্থলি যিটো ডিপ'জিট সেই ডিপ'জিটটো 5 বছৰৰ বাবে আপোনাৰ সদায় একেই থাকিব। ইণ্টাৰেষ্ট ৰেটটো আপোনালোকে চাওক। আৰডি একাউণ্টতো যথেষ্টখিনি ইণ্টাৰেষ্ট ৰেট দিয়ে, অৰ্থাৎ সুদৰ হাৰ ইয়াতো যথেষ্ট বেছি হয়। এতিয়া এপ্ৰিলৰ আগলৈকে সুদৰ হাৰ আছিলে 5.8% আৰু বৰ্তমান সুদৰ হাৰ হ'ল 6.2%। এইটো ডাকঘৰত 3 মাহৰ মূৰে মূৰে চৰকাৰে সুদৰ হাৰটো পৰিৱৰ্তন কৰি থাকে। এতিয়া আৰডি একাউণ্টৰো এইবাৰ সুদৰ হাৰ পৰিৱৰ্তন কৰা হৈছে আৰু সাধাৰণতে সুদৰ হাৰ বৃদ্ধিয়ে হয়। এতিয়া 6.2% হয়। 6.2%কৈ আপোনাৰ 3 মাহ থাকিব, আকৌ 3 মাহৰ পাছত চৰকাৰে সুদৰ হাৰ সলনি কৰিব। কিন্তু ইয়াত ইম্পৰ্টেণ্ট কথাটো হ'ল যে আপুনি আৰডি একাউণ্টটো প্ৰথম খোলোতে যিটো সুদৰ হাৰ থাকিব 5 বছৰৰ বাবে আপোনাৰ সুদৰ হাৰ সেইটোৱেই হ'ব। অৰ্থাৎ সুদ কমিলেও আপোনাৰ লোকচান নহয়, সুদ বাঢ়িলেও কিন্তু আপোনাৰ সুদ বৃদ্ধি নহয়। ইয়াৰ লগতে আৰডি একাউণ্টৰ যিটো ইণ্টাৰেষ্ট হয় সেই ইণ্টাৰেষ্টটো 3 মাহৰ মূৰে মূৰে গণনা কৰা হয়
আৰু কম্পাউণ্ড ইণ্টাৰেষ্ট ৰেট হয়, অৰ্থাৎ ইয়াত কি হৈছে যৌগিক সুদৰ হাৰ যিটো সেইটো হয়। মানে আপোনাৰ যিটো সুদ প্ৰথমতে সোমাব, প্ৰতি মাহৰ সুদ যিটো আপোনাৰ বাঢ়িব, সেইটো আপোনাৰ ডিপ'জিটৰ লগত যোগ কৰি পেলাই আকৌ তাৰ ওপৰত কি হৈছে সুদ দিয়া হয়। গতিকে সেইকাৰণে কোৱা হয় কম্পাউণ্ড ইণ্টাৰেষ্ট ৰেট, অৰ্থাৎ সুদৰ ওপৰত সুদ গণনা কৰা হয় আৰ ডি একাউণ্টত। চিয়ৰিটি পিৰিয়ডটো হ'ল 5 years। 5 বছৰৰ পাছত আপোনালোকৰ একাউণ্ট মেচিয়ৰ হ'ব, আৰু যদি আপুনি এক্সটেণ্ড কৰাৰ কথা ভাবে তেতিয়াহ'লে আপুনি এই একাউণ্টটো এক্সটেণ্ডো কৰিব পাৰে। একাউণ্টটো অ'পেন হোৱাৰ 3 বছৰৰ পাছত আপুনি একাউণ্টটো ক্ল'জ কৰিব পাৰে, কিন্তু সি প্ৰিমেচিয়ৰ ক্ল'জ হ'ব, তাত আপোনাৰ কিছুমান লোকচান হ'বই। আৰু 3 বছৰৰ পাছত আপুনি যদি একাউণ্টটো ক্ল'জ কৰে তেতিয়াহ'লে আপোনাৰ পোষ্ট অফিচ ছেভিং বেংকৰ যিটো ইণ্টাৰেষ্ট ৰেট, সেই ইণ্টাৰেষ্ট ৰেটতহে আপোনাৰ কি হৈছে ইয়াত ইণ্টাৰেষ্ট ৰেটটো আপুনি পাব। আৰু এটা সুবিধা আছে, আপুনি প্ৰিমেচিয়ৰ উইথড্ৰৱেল কিন্তু কৰিব পাৰে। আৰ ডি একাউণ্টটোত আপুনি সাধাৰণতে এবছৰৰ পাছত, আৰ ডি একাউণ্ট এটা অ'পেন হোৱাৰ এবছৰৰ পাছত আপুনি 50% কিন্তু উইথড্ৰ কৰিব পাৰে। যদি আপোনালোকে এতিয়াও ডাকঘৰত আৰ ডি একাউণ্ট খোলা নাই তেতিয়াহ'লে অতি সোনকালে এটা আৰ ডি একাউণ্ট খুলিব পাৰে, যিহেতু খুব কম সঞ্চয়েৰে আপোনালোকে এটা বৃহৎ পুঁজি গঠন কৰিব পাৰে, আৰু ইয়াত যথেষ্ট সুদো ভাল হয়। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।